ৱেলকাম টু স্মাৰ্ট অধ্যয়ন। ইতিমধ্যে আপোনালোকে গম পাইছে যে ক্লাছ ছিক্সৰ পৰা টুৱেলভলৈকে যিখিনি এন চি আৰ টি বুকছ আছে সেই বুকছখিনিৰ পৰা আমি বাছি লৈ টপ 300 এম চি কিউ ডিছকাছ কৰি আছোঁ। আৰু এই ছিৰিজটোৰ এতিয়ালৈকে 10টা ভিডিঅ' আপলোড কৰা হৈ গৈছে। আমি এই 10টা ভিডিঅ'ত টোটেল 200টা কুৱেশ্যন ডিছকাছ কৰিলোঁ আৰু আজি আমি আৰম্ভ কৰিম ভিডিঅ' নম্বৰ 11। আৰু ভিডিঅ' নম্বৰ 11টো আগৰ দৰে আপোনালোকৰ কাৰণে 20টা কুৱেশ্যন থাকিব আৰু শেষৰ কুৱেশ্যনটো আপোনালোকৰ কাৰণে সকলোৱে কমেণ্টত জনাব সেই কুৱেশ্যনটোৰ এনচাৰ। চ' দেৰি নকৰি তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' আজি প্ৰশ্নখিনি আৰম্ভ কৰাৰ আগতে আমি লাষ্ট ভিডিঅ'ত সোধা প্ৰশ্নটো চাওঁ। লাষ্ট ভিডিঅ'ত আপোনালোকৰ কাৰণে এটা প্ৰশ্ন আছিল, দ্য ছুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া এনজয়জ দ্য পাৱাৰ অফ জুডিচিয়েল ৰিভিউ হুইচ ইমপ্লাইজ ডেট ইট কেন, মানে সুধিছিল ভাৰতৰ উচ্চতম ন্যায়ালয়ে ন্যায়িক পৰ্যালোচনাৰ ক্ষমতা ভোগ কৰে, যাৰ অৰ্থ হ'ল ই কৰিব পাৰে। চ' ইয়াৰ শুদ্ধ এনচাৰটো কিন্তু বহুতে কমেণ্টত জনাইছিল। যিসকলে অপশ্যন নম্বৰ 4টো লিখিছিল সকলোৰে শুদ্ধ হৈছে, মানে ডিক্লেয়াৰ দ্য লজ পাছ বাই দ্য লেজিছলেচাৰ এণ্ড অৰ্ডাৰ ইছ্যুড বাই দ্য এক্সিকিউটিভ এজ আনকনষ্টিটিউশ্যনেল ইফ দে কণ্ট্ৰাভেণ্ট এনি প্ৰভিজন অফ দ্য কনষ্টিটিউশ্যন, মানে এইটো বুজাইছে যে বিধায়িনী দলে গৃহীত কৰা আইন আৰু কাৰ্যবাহীয়ে জাৰি কৰা আদেশ যদি সংবিধানৰ কোনো বিধান উলংঘা কৰে তেন্তে অসাংবিধানিক বুলি ঘোষণা কৰা হয়। চ' ইয়াৰ লগতে মই আপোনালোকক আৰু এটা কুৱেশ্যন দেখাব বিচাৰোঁ, চ' এইটো কুৱেশ্যন চাই লওক এতিয়া। চ' লাষ্ট ভিডিঅ'টোত আপোনালোকৰ কাৰণে এটা প্ৰশ্ন আছিল 183 নম্বৰ কুৱেশ্যনটো, ছেফ্ৰন ইজ অবটেইন ফ্ৰম ডেছ অফ প্লাণ্ট, মানে কেশৰ উদ্ভিদৰ ডেছৰ পৰা পোৱা যায় সুধিছিল, ক'ৰ পৰানো আমি কেশৰটো পাওঁ উদ্ভিদজোপাৰ, চ' এইটো সুধিছিল। আপোনালোকে ইয়াত দেখিছে কেশৰ এইটো হয় যিটো আপোনাৰ খোৱাত ব্যৱহাৰ কৰা হয়, গাখীৰত দিও কিছুমানে খায়। চ' মই আপোনালোকক লাষ্ট ভিডিঅ'ত বুজাওঁতে ঠিকেই বুজালোঁ, কিন্তু আপোনাৰ লাষ্টত অপশ্যনটোত ক্লিক কৰোঁতে ভুল হ'ল। চ' আপোনালোকে শুদ্ধ এনচাৰটো লিখি ল'বা, অপশ্যন নম্বৰ 4টো শুদ্ধ হয়, ষ্টিগমা এণ্ড ষ্টাইল, ঠিক আছে। চ' আজি প্ৰথমটো প্ৰশ্ন, চুইংগাম ইজ মেড ফ্ৰম, আপোনালোকক সুধিছে চুইংগাম ডেছৰ পৰা তৈয়াৰ কৰা হয়, আপোনালোকে সকলোৱে খাই পাইছে চাগে চুইংগাম। চ' আপোনালোকে মনত ৰাখিব চুইংগামত তিনিটা বস্তু থাকে, তিনিটা বস্তু দি চুইংগাম বনোৱা হয়। এটা হৈছে ৰেইজিন, আৰ ই আই এছ এন, ঠিক আছে, ৰেইজিন। তাৰপাছত আৰু এটা আছে ৱেক্স, ডাব্লিউ এ এক্স ই এছ, ৱেক্সেছ, ঠিক আছে। আৰু এটা বস্তু থাকে আপোনাৰ ইলাষ্টোমাৰ্ছ, স্পেলিংটো লিখক ই এল এ এছ টি অ' এম ই আৰ এছ, ইলাষ্টোমাৰ্ছ। এই তিনিটা বস্তু থাকে। এতিয়া আপোনালোকক মই জনাই দিওঁ এই ৰেইজিনে কি কৰে, আমি যিটো আমি চুবাব পাৰোঁ সেই চুবোৱাটো আপোনাৰ ৰেইজিনটো, ঠিক আছে। আৰু ৱেক্স মানে কি, আপোনালোকে অলৰেডি ৱৰ্ডটো চাই গম পাইছে, ৱেক্সটোৱে আপোনাৰ কি কৰে, এই যিটো আঠা থাকে আঠাটোক আপোনাৰ ছফ্ট কৰে। আপোনালোকে খাইছে চুইংগামত আপোনাৰ এটা আঠা টাইপৰ থাকে প্ৰথমতে, সেই আঠাটো লাহে লাহে পিছলৈ দেখিব ছফ্ট হৈ আহি থাকে, হয়নে নহয়, সেই কামটো আপোনাৰ ৱেক্স। আৰু ইলাষ্টোমাৰ্ছ কি কৰে, আপোনাৰ চুইংগামটো কি হয়, ফ্লেক্সিবল হয়নে, এনেকৈ টানি দিলে দীঘল, সেই কামটো হৈছে আপোনাৰ ইলাষ্টোমাৰ্ছ, ঠিক আছে। এই তিনিটা বস্তু এতিয়া আপোনালোকে অপশ্যনত চাওক কোনটো আছে, গাম নহয়, লেটেক্স নহয়, ৰেইজিন। অপশ্যন নম্বৰ 3টো শুদ্ধ হ'ব, ৰেইজিন। নেক্সট কুৱেশ্যনটো চাওক, বাই হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভিজন হেজ বিন মেড ফৰ দ্য এবলিউশ্যন অফ আনটাচেবিলিটি, এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, এই কুৱেশ্যনটো আপোনালোকৰ এক্সামত আহি থাকে, চ' আপোনালোকে এটা ডাবল টিক কৰি ল'ব পাৰে। আপোনালোকক সুধিছে আনটাচেবিলিটি যিটো আৰ্টিকলছ ক'ত আছে, চ' মনত ৰাখিব অপশ্যন নম্বৰ 4টো শুদ্ধ, আৰ্টিকল নম্বৰ 7ত আছে, 17ত আছে। আমাৰ 14ৰ পৰা 18লৈকে কি কি আছে আৰ্টিকল, চ' এইখিনি আপোনাৰ আছে ফাণ্ডামেণ্টেল ৰাইটছ, ফাণ্ডামেণ্টেল ৰাইটছ আপোনাৰ 14ৰ পৰা 18লৈকে আছে। আৰু এই আৰ্টিকল নম্বৰ 14ত কি আছে বাৰু, আৰ্টিকল নম্বৰ 14ত ইকুৱেলিটি বিফ'ৰ ল, ঠিক আছে। তাৰপাছত আৰ্টিকল 15ত কি আছে, 15ত আছে আপোনাৰ প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন, আপুনি ৰিলিজন, কাষ্ট, ছেক্স এইবোৰৰ লগত আপুনি ডিছক্ৰিমিনেট কৰিব নোৱাৰে, সকলোকে সমানে চাব লাগিব। আৰ্টিকল 16ত কি আছে, চ' আৰ্টিকল 16ত আছে আপোনাৰ ইকুৱেল অপৰচুনিটি, ঠিক আছে, ইকুৱেল অপৰচুনিটি, সকলোৱে অপৰচুনিটি সমানে পাব লাগিব, এটাক আপোনাৰ বেছিকৈ দিছে এটাক কমকৈ দিছে তেনেকৈ নহ'ব। আৰু আৰ্টিকল 17 হৈছে আনটাচেবিলিটি। কুৱেশ্যন নম্বৰ 203, হুইচ অফ দ্য ফলোয়িং ইজ কল চিমেট্ৰি অফ আৰ বি চি, তলৰ কোনটোক আৰ বি চিৰ কবৰস্থান বুলি কোৱা হয়। চ' আপোনালোকে আৰ বি চি সকলোৱে চিনি পায়, ইয়াক কি বুলি কোৱা হয়, ৰেড ব্লাড চেলছ। এতিয়া কথাটো হ'ল এই আৰ বি চিটো বনে ক'ত, আৰ বি চিটো সদায় মনত ৰাখিব, বনে বোন মেৰু, ঠিক আছে, বোন মেৰুত বনে। আৰু খতম ক'ত হয়, খতমটো আপোনাৰ দুটা জেগাত হয়, এটা হৈছে স্প্লিন, এছ পি এল ডাব্লিউ এন, আৰু এটা জেগাত হয় লিভাৰ, কিন্তু মেক্সিমাম আপোনাৰ খতম হয় স্প্লিনত, ঠিক আছে। যদি আপোনালোকৰ অপশ্যনত দুইটাই থাকে তেতিয়াহ'লে দুইটাই শুদ্ধ হ'ব, যদি যিকোনো এটা থাকে তেতিয়া এটাও শুদ্ধ হ'ব। চ' ইয়াত আপোনালোকে চাওক কি আছে, স্প্লিন আছে, অপশ্যন নম্বৰ 2টো শুদ্ধ, চ' অপশ্যন নম্বৰ 2। কুৱেশ্যন নম্বৰ 204, হুইচ অফ দ্য ফলোয়িং ডিছক্ৰাইব ইণ্ডিয়া এজ এ ছেকুলাৰ ষ্টেট, তলৰ কোনখনে ভাৰতক ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ বুলি বৰ্ণনা কৰিছে। চ' ইয়াত আপোনালোকক অপশ্যনত দিছে ডাইৰেক্টিভ প্ৰিন্সিপালছ, প্ৰিম্বল টু দ্য কনষ্টিটিউশ্যন, ফাণ্ডামেণ্টেল ৰাইটছ,
নে নাইন্থ শ্বেডিউল? চ' মনত ৰাখিব অপশ্যন নম্বৰ দুই, এইটো ৱৰ্ডটো ক'ত আছে বাৰু? ৱৰ্ডটো আপোনাৰ প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যনত আছে, যিটো আপোনাৰ প্ৰিফেচ বুলি ক'ব পাৰে। এই প্ৰিএম্বল টু দ্য কনষ্টিটিউশ্যনত তিনিটা ৱৰ্ড আপোনাৰ এড কৰিছিল। সেই তিনিটা ৱৰ্ড আপোনালোকে ভালকৈ মনত ৰাখক, কাৰণ এক্সামত আহি থাকে। এটাটো গমেই পালে ছেকুলাৰ, আৰু এটা হৈছে ছ'চিয়েলিষ্ট, আৰু এটা হৈছে ইণ্ট্ৰিগেটিভ, ঠিক আছে? কুৱেশ্যন নম্বৰ 205, ফিছ অইল ইজ বেনিফিচিয়েল ফৰ হুইচ ডিজিজ? কোনটো ৰোগৰ বাবে মাছৰ তেল উপকাৰী? চ' এইটো একচুৱেলি আপোনাৰ সাগৰৰ মাছবিলাকত বেছিকৈ পোৱা যায়। আৰু মাছৰ তেলত কি থাকে আপোনালোকে মনত ৰাখিব, অমেগা থ্ৰী ফেটি এচিড, ঠিক আছে? এই ফেটি এচিডটো, অমেগা থ্ৰী ফেটি এচিডটো আপোনাৰ হাৰ্ট ডিজিজৰ কাৰণে বহুত বেছি ভাল হয়। চ' আজিকালি আপোনালোকে ফাৰ্মাচীসমূহত দেখাও পাব অমেগা থ্ৰী কেপচুলো পায়। ফিছ অইল বুলি কৈ দিলে আপোনালোকক দেখাই দিব, এটা য়েল্ল' কালাৰ টাইপৰ এটা এনেকুৱা কেপচুল এটা পোৱা যায়। সেই কেপচুলটো আপোনালোকৰ হাৰ্ট ডিজিজৰ কাৰণে ভাল। এইটো এনেকুৱা নহয় যে মেডিচিনছ হয়, যিটো এটা আপোনাৰ নিউট্ৰিশ্যন হয়। চ' মই নিজে পাৰ্চনেলি ইউজ কৰোঁ। চ' আপোনালোকে যদি বিচাৰে ফাৰ্মাচীত গ'লে গম পাব কেনেকুৱা ধৰণৰ হয় ফিছ অইলটো দেখিবৰ কাৰণে। চ' অপশ্যন নম্বৰ ইয়াত শুদ্ধ হ'ব, অপশ্যন নম্বৰ ওৱান, ফৰ হাৰ্ট ডিজিজ। কুৱেশ্যন নম্বৰ 206, ওৱান থাৰ্ড অফ দ্য মেম্বাৰ্ছ অফ দ্য ৰাজ্যসভাৰ ৰিটায়াৰ আফটাৰ এভৰি, মানে সুধিছে ৰাজ্যসভাৰ এক তৃতীয়াংশ সদস্য প্ৰতি বছৰে ৰিটায়াৰ হয়, এতিয়া কিমান বছৰৰ মূৰে মূৰে তেওঁলোক ৰিটায়াৰ হয় সুধিছে। আৰু মনত ৰাখিব, ৰাজ্যসভা কি বুলি কোৱা হয়, পাৰ্মানেণ্ট সদন, মানে কেতিয়াও ডিজল্ভ কৰিব নোৱাৰি। আৰু ৰাজ্যসভাৰ টোটেল ছিট কেইটা থাকে, 250 থাকে, কিন্তু এতিয়া আমাৰ কিমান আছে, 245টামান আছে, ঠিক আছে? ইয়াৰ ভিতৰত আপোনাৰ 233টা কি হয় ইলেক্টেড হয়, আৰু 12জন কি হয়, 12জনক প্ৰেচিডেণ্টে আনে। আৰু এই প্ৰেচিডেণ্টে যে আনে 12জনক, ক'ৰ ক'ৰ পৰা আনে, কোনটো কোনটো ফিল্ডৰ পৰা আনে, সেইটো সোধে। লিটাৰেচাৰ হ'ব পাৰে, আৰ্টছ হ'ব পাৰে, ছায়েন্স হ'ব পাৰে, তাৰ লগতে ছ'চিয়েল ছাৰ্ভিচ হ'ব পাৰে, ঠিক আছে? চ' তেওঁলোক প্ৰত্যেক বছৰৰ মূৰে মূৰে কেতিয়া হয়, দুবছৰৰ মূৰে মূৰে। অপশ্যন নম্বৰ দুইটো শুদ্ধ হয়, ছেকেণ্ড ইয়েৰ। কুৱেশ্যন নম্বৰ 207, হুইচ অফ দ্য ফলোয়িং পাৰ্টছ অফ দ্য ব্লাডছ এক্ট টু প্ৰটেক্ট দ্য বডি, মানে তেজৰ তলৰ কোনটো অংশই শাৰীৰিক সুৰক্ষা দিয়াৰ কাম কৰে। চ' আমি যদি ইয়াত চাম প্ৰটেক্ট বুলি কয়, আমাৰ বডিটো যদি প্ৰটেক্ট কৰে তেতিয়াহ'লে কেনেকুৱা ধৰণৰ কাম হ'ব লাগিব? চ' প্ৰথম কথা আপোনালোকে মনত ৰাখিব, ইমিউন ছিষ্টেমটো ষ্ট্ৰং হ'ব লাগিব, ঠিক আছে? ইমিউন ছিষ্টেম ষ্ট্ৰং হ'লেহে আপোনাৰ বডিটো প্ৰটেক্ট হ'ব, এটা কথা। তাৰপাছত আৰু এটা হ'ব লাগিব কি, এণ্টিবডি প্ৰডাকশ্যন কৰিব লাগিব। চ' এই কামখিনি কোনে কৰে? অপশ্যন নম্বৰ দুই, হোৱাইট ব্লাড চেলছ, যিটো আমি শ্বৰ্টত কি বুলি কওঁ, WBC। ইয়াৰ আগত আমি কি বুলি পঢ়িছোঁ, এটা আছিলে RBC আৰু এটা হৈছে WBC। এই WBCৰ কামেই হৈছে আপোনাৰ এই যি আমাৰ প্ৰটেকশ্যন কৰে বডিটোত, ঠিক আছে? কুৱেশ্যন নম্বৰ 208, দ্য লেজিছলেটিভ পাৱাৰ্ছ আৰ ভেষ্টেড ইন দ্য, বিধানসভাৰ ক্ষমতাসমূহ কাৰ হাতত থাকে বাৰু? চ' এই ইয়াৰ লেজিছলেটিভ পাৱাৰ মানে আপোনাৰ কি হৈছে, মই যদি সহজ ভাষাত বুজাব যাওঁ, মানে ল' মেকিং, যিবোৰে আপোনাৰ কানুন বনায়, ঠিক আছে? চ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ পাৰ্লিয়ামেণ্ট, অপশ্যন নম্বৰ দুই। পাৰ্লিয়ামেণ্টক আমি কি বুলি কওঁ, সংসদ, সংসদৰ হাতত। আৰু পাৰ্লিয়ামেণ্টৰ কাৰণে আৰ্টিকলছ কি হয়, 79, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 209, হুইচ অফ দ্য ফলোয়িং ইজ দ্য হাৰ্ডেষ্ট পাৰ্ট অফ আৱাৰ বডি, তলৰ কোনটো অংশ আমাৰ শৰীৰৰ আটাইতকৈ কঠিন অংশ? মই আপোনালোকক ফটোখন দি দিছোঁ, আপোনালোকে ফটোখন চাই গম পাইছে যে কোনটো হ'ব পাৰে। ইয়াত দেখিছে এটা দাঁতৰ ফটো দেখুওৱা আছে, এটা কথাটো হ'ল দাঁতৰ কোনটো অংশ? চ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ ইনেমেল অফ দ্য টিথ, অপশ্যন নম্বৰ থ্ৰী, এইটো হ'ব ইনেমেল অফ টিথ। ইয়াত চাওক কোনটো হয়, ফটোখনত কি দেখাইছে, দাঁতৰ ওপৰি অংশটো চাওক, এইখিনি যিটো বগা ইয়াত দেখুওৱা হৈছে, এইখিনি হৈছে ইনেমেল। চ' এইখিনি আটাইতকৈ একদম বডিৰ টান অংশ, মানে একদম বহুত হাৰ্ড। কুৱেশ্যন নম্বৰ 210, দ্য এজ অফ দ্য ৰিটায়াৰমেণ্ট অফ দ্য জাজেছ অফ দ্য হাই কোৰ্ট ইজ, উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ অৱসৰৰ বয়স হ'ল? চ' হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্ট দুইটাৰে প্ৰশ্ন আপোনালোকৰ এক্সামত আহে। চ' এতিয়া কথাটো হ'ল হাইকোৰ্টৰ কথা কিমান, হাইকোৰ্টত মনত ৰাখিব 62 ইয়াৰ্ছ, আৰু সুপ্ৰিম কোৰ্টৰ কাৰণে কিমান, সুপ্ৰিম কোৰ্টৰ কাৰণে 65 ইয়াৰ্ছ, দুইটাও আপোনালোকে মনত ৰাখক। চ' ইয়াৰ শুদ্ধ এনচাৰ কি হ'ব, অপশ্যন নম্বৰ ওৱান, 62 ইয়াৰ্ছ। কুৱেশ্যন নম্বৰ 211, দ্য স্কাই এপিয়াৰ্ছ ব্লু ডিউ টু, আপোনালোকক সুধিছে দেশৰ বাবে আকাশখন নীলা দেখা যায়, কি কাৰণে আপোনালোকে আকাশখন নীলা দেখে? চ' ইয়াত কি দিছে চাওক, আপোনালোকক অপশ্যনত দিছে ৰেইলেইট স্কেটাৰিং, মাই স্কেটাৰিং, বেক স্কেটাৰিং, নন অফ দি এবভ। আপোনালোকে সকলোৱে জানে, ছায়েন্সত পঢ়িছে যে স্কেটাৰিং অফ দ্য লাইটৰ কাৰণে আপোনাৰ কি হয়, আকাশখন নীলা দেখে। এতিয়া কোনটো হ'ব স্কেটাৰিং? চ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ অপশ্যন নম্বৰ ওৱান, ৰেইলে স্কেটাৰিং। এতিয়া কথাটো হ'ল ৰেইলে স্কেটাৰিং মানে কি? চ' মনত ৰাখক আপোনালোকে, যদি লাইট এটা আপোনাৰ স্কেটাৰিং হয়, এটা মিডিয়ামত যদি স্কেটাৰিং হৈ থাকে, ঠিক আছে, তাত যদি কোনো ৱেভলেন চেঞ্জ নহয়, তেতিয়া সেইটো কি বুলি কোৱা হয়, ৰেইলে স্কেটাৰিং, মানে স্কেটাৰিং অফ দ্য লাইট ইন এ মিডিয়াম উইদাউট চেঞ্জ ইন ৱেভলেন। নম্বৰ 212, ইন হুইচ ইয়াৰ ৱেৰ দ্য ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন হেল্ড ইন ইণ্ডিয়া,
কোন বছৰ ভাৰতৰ প্ৰথম সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল? চ' ইয়াত আপোনালোকে অপশ্যনসমূহত বহুতে কনফিউজ হয়, 1951ৰ পৰা 50ৰ পৰা 51 কৰি দিয়ে, এইটো কিন্তু ভুল হয়। চ' মনত ৰাখিব ইয়াৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ 4, 1951ৰ পৰা 52, ঠিক আছে। আৰু যদি আপোনালোকে বিচাৰে ডেটটো লিখিব পাৰে কেতিয়া কেতিয়াৰ পৰা হৈছিলে, 25 অক্টোবৰ 1951ৰ পৰা 21 ফেব্ৰুৱাৰী 1952। চ' ইয়াৰ শুদ্ধ এনচাৰ কি হ'ব, 51ৰ পৰা 52। কুৱেশ্যন নম্বৰ 213, দ্য জাইড ক্ৰপিং ছিজন ইজ বেষ্ট ছুইটেড ফৰ দিছ ক্ৰপ, এই শস্যৰ বাবে জাইড শস্যৰ বতৰ সৰ্বোত্তম। চ' কোনটোৰ কাৰণে আপোনাৰ জাইড যিটো ক্ৰপিং ছিজন আছে এইটো একদম বেষ্ট হয় বুলি কৈছে, কটনৰ কাৰণে হ'বনে, ৱাটাৰমেলন, হুইট নে জুট? এতিয়া কথাটো হ'ল জাইড ক্ৰপিং হয় কি, জাইড ক্ৰপ ছিজন। চ' মনত ৰাখক, আপোনালোকে সকলোৱে জানে দুটা ধৰণৰ শস্য আছে, মানে ক্ৰপছ আছে, এটা হৈছে ৰবি আৰু এটা হৈছে কি, খাৰিফ, হয় নহয়? ৰবি আৰু খাৰিফ আছে। এই ৰবিটো আপোনাৰ কেতিয়া হয়, উইণ্টাৰ ছিজনত হয় মেইনলি, আৰু খাৰিফটো কেতিয়া হয়, মনচুন ছিজনত। এই যিখিনি মাজৰ সময় থাকিলে, মেইনলি আমি যদি চাওঁ মাৰ্চৰ পৰা কেতিয়ালৈকে জুনৰ এই সময়খিনিত আপোনাৰ মানে কিছুমান পাৰ্টিকুলাৰ শস্যহে কৰিব পাৰি, সব ধৰণৰ শস্য কৰিব নোৱাৰি। এই যিখিনি মাজৰ সময়, ৰবি আৰু খৰিফৰ মাজত যিখিনি সময় থাকিল মাৰ্চৰ পৰা জুনলৈ মেইনলি, চ' এই সময়খিনিত আপোনাৰ জেড ক্ৰপিং ছিজন বুলি কোৱা হয়। এতিয়া এই সময়খিনিত কোন ধৰণৰ শস্য কৰিব পাৰি, আপুনি যদি অপশ্যনত চায়, অপশ্যন নম্বৰ কটনটো নহয়, ঠিক আছে, কটনটো খাৰিফ হয়। এতিয়া ৱাটাৰমেলন, ৱাটাৰমেলনটো হৈছে আপোনাৰ জেইড ক্ৰপিং ছিজন, এই মই যি বুজালোঁ জেইড ক্ৰপিং মানে কি হয়, ৱাটাৰমেলন এই সময়খিনিতে কৰা হয়। আৰু যদি আমি এক্সাম্পল চাব যাওঁ কৰ্ণ, তাৰপাছত আপোনাৰ কি আহিব, কিউকিউম্বাৰ, আমাৰ তিয়ঁহ, গোমধান, এনেকুৱা ধৰণৰ শস্যবোৰ আপোনাৰ এই সময়খিনিত কৰা হয়। ৱাটাৰমেলন মানে আপোনালোকে সকলোৱে গম পাইছে, তৰমুজ। কুৱেশ্যন নম্বৰ 214, হুইচ অফ দ্য ফলোয়িং ইজ মষ্ট ইম্পৰ্টেণ্ট ৰ মেটেৰিয়েলছ ফৰ জেনেৰেশ্যন অফ পাৱাৰ ইন ইণ্ডিয়া, ভাৰতত শক্তি উৎপাদনৰ বাবে তলৰ কোনটো কেঁচা বস্তু আটাইতকৈ গুৰুত্বপূৰ্ণ? ইয়াত আপোনাক জেনেৰেশ্যন অফ পাৱাৰ মানে কি বুজাইছে, ইলেক্ট্ৰিচিটিৰ কথা বুজাইছে। এতিয়া ইলেক্ট্ৰিচিটিটো আপোনাৰ প্ৰডিউচ কৰিবৰ কাৰণে আমাৰ ইণ্ডিয়াত মেইনলি কি বস্তু ব্যৱহাৰ কৰা হয়, চ' এইটো হৈছে আপোনাৰ অপশ্যন নম্বৰ কি, কোল, মানে কয়লাৰ কথা কৈছে। কুৱেশ্যন নম্বৰ 215, প্ৰেচিপিটেশ্যন ইন দ্য ফৰ্ম অফ মিক্সাৰ অফ ৰেইন এণ্ড স্ন' ইজ কল্ড, মানে বৰষুণ আৰু বৰফৰ মিশ্ৰণৰ ৰূপত হোৱা বৰষুণক কি বোলে? চ' ইয়াত আপোনালোকে অপশ্যনসমূহ ভালকৈ চাওক, ইয়াৰ শুদ্ধ এনচাৰ হ'ব আপোনাৰ অপশ্যন নম্বৰ 3 হ'ব, ঠিক আছে, স্লিট। কুৱেশ্যন নম্বৰ 216, দ্য নৰ্থাৰ্ণ পাৰ্ট অফ দ্য ৱেষ্ট কোষ্ট ইন ইণ্ডিয়া ইজ ন'ন এজ, ভাৰতৰ পশ্চিম উপকূলৰ উত্তৰ অংশক দেশ বুলি জনা যায়। চ' ইয়াত আপোনালোকক মই গোটেইখিনি দি দিছোঁ, ভালকৈ চাওক। এতিয়া আমি মেপখনত কি হয়, এফালে আপোনাৰ কি হয় পূব, ঠিক আছে, এফালে পূব আৰু এফালে হৈছে পশ্চিম, ঠিক আছে। এতিয়া ইয়াত সুধিছে আমাৰ ৱেষ্ট কোষ্ট মানে পশ্চিমৰ ফালৰ সুধিছে, পশ্চিমৰ ফালৰ উপকূলৰ এইফালে হ'ব তেতিয়াহ'লে। ইয়াত আপোনাৰ পশ্চিম উপকূলৰ উত্তৰ পাৰ্টটো সুধিছে মানে ওপৰৰ ফালে হ'ব, এইখিনি হ'ব, মানে ইয়াত কি দিছে, ইয়াত কংকান কোষ্ট আছে, অপশ্যনত আছেনে নাই চাওক, কংকান কোষ্ট অপশ্যন নম্বৰ 1টো শুদ্ধ হ'ব। প্ৰথমতে আপোনালোকে কুৱেশ্যনটো বুজিব পাব লাগিব যে কোনটো কথা সুধিছে। এতিয়া ইয়াত যদি সোধে এই পাৰ্টখিনিৰ কথা, কেতিয়া হ'ব আপোনাৰ কি, মালাবাৰ কোষ্ট, ঠিক আছে, আৰু এইখিনি হৈছে কৰমণ্ডল কোষ্ট, আৰু এইটো এইটো ছাইড আপোনাৰ পূব হৈ গ'ল মানে ইষ্ট ছাইড হৈ গ'ল, আৰু এইখিনি হৈছে আপোনাৰ আন্ধাৰা কোষ্ট। এই গোটেইকেইটা আপোনালোকে লিখি লওক, নহ'লে এটা ফটো মাৰি ল'ব পাৰে। কুৱেশ্যন নম্বৰ 217, থ্ৰী ক্ৰপছ কণ্ট্ৰিবিউট মেক্সিমাম টু গ্ল'বেল ফুড গ্ৰেইন প্ৰডাকশ্যন আৰ, বিশ্বৰ খাদ্য লাভৰ উৎপাদনত তিনিটা শস্য সৰ্বাধিক অৰিহণা যোগায়, আৰু সেইকেইটা হ'ল কি কি হ'ব চাওক। প্ৰথম কথাটো আপোনালোকে অপশ্যনখিনি চাই কি কৰিব, আমাৰ ইণ্ডিয়াত বা গোটেই গ্ল'বেল কি কি মেইনলি হয়, প্ৰথমটো হৈছে আপোনাৰ ৰাইচ, আৰু নেক্সটতে হৈছে আপোনাৰ হুইট মানে ঘেঁহু। ইয়াত আপোনালোকে অপশ্যনত চাওক, হুইট আৰু ৰাইচ দুয়োটাতে কোনটো আছে, অপশ্যন নম্বৰ 1ত আছে, তাৰপাছত আমি এই 2 নম্বৰটো যদি চাওঁ, ইয়াত অকল ৰাইচ আছে, ঘেঁহুটো নাই, হুইটটো নাই, এইটো কেঞ্চেল কৰি দিয়ক। ইয়াত হুইটটো অকল আছে, ৰাইচটো নাই, এইটো কেঞ্চেল। চ' 1 আৰু 4ৰ মাজতে হ'ব, ইয়াত 2টা আছে, ইয়াতো 2টা আছে। এতিয়া এই বাৰ্লি হয়নে মেইজ, মেইজটো মানে আপোনাৰ কি হৈছে, মাকৈ কথা কৈছে। চ' আমাৰ আমি যদি চাবলৈ যাওঁ বেছিকৈ ক'ত হয়, অপশ্যন নম্বৰ 4টো শুদ্ধ হ'ব, মাকৈটো আটাইতকৈ বেছি হয়, বাৰ্লিটোতকৈ মাকৈ বেছি হয়। চ' শুদ্ধ এনচাৰ 4। কুৱেশ্যন নম্বৰ 218, হুইচ অফ দ্য ফলোয়িং ইজ লিষ্ট লাইকলি টু এন এফেক্ট অফ গ্ল'বেল ৱাৰ্মিং, তলৰ কোনটো গোলকীয় উষ্ণতা বৃদ্ধিৰ প্ৰভাৱ হোৱাৰ সম্ভাৱনা কম। চ' প্ৰশ্নটো মানে আপোনালোকক কি বুজাব দিছে, গ্ল'বেল ৱাৰ্মিং যদি হয়
তেতিয়া আপোনাৰ প্ৰভাৱটোতো সবতে পৰিব, কিন্তু আটাইতকৈ কম প্ৰভাৱ ক'ত পৰিব সেইটো সুধিছে। অপশ্যন ওৱানটো চাওক, ইনক্ৰিজ ফ্ৰিকুৱেঞ্চি অফ হাৰিকেনছ, এইটোতো আপোনাৰ প্ৰভাৱ ভালকৈ পৰিব। তাৰ লগতে লছ অফ ফাৰ্টিল ডেল্টা ৰিজন এজ পাৰ এগ্ৰিকালচাৰ, মানে আমাৰ যিবোৰ খেতি বাতি মাটি থাকে সেইবোৰত উৰ্বৰতাটো আপোনাৰ বহুতখিনি ক্ষতি হ'ব বুলি কৈছে। হয়, এইটো ভালকৈ ক্ষতি হ'ব। তাৰপাছত নেক্সটটো দিছে, গছ গছনিত সালোক সংশ্লেষণৰ হাৰ হ্ৰাস পাব, মানে গছ গছনি যিটো আপোনাৰ খাদ্যৰ মানে প্ৰক্ৰিয়া সেইটোত আপোনাৰ হ্ৰাস পাব বুলি দিছে। চ' এইটোতো হ্ৰাস পাব, কিন্তু মেইন কথাটো হয় ইয়াৰ নিচিনা নহয়। আৰু আমাক প্ৰশ্নটোত কি সুধিছিল, কম সুধিছে, কম ক'ত কম প্ৰভাৱ পৰিব। চ' এইটোত প্ৰভাৱ পৰিব যদিও বাকীখিনিৰ সৈতে কম হয়। চ' শুদ্ধ এনচাৰ অপশ্যন নম্বৰ 3। কুৱেশ্যন নম্বৰ 219, হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ইজ নট ট্ৰিবিউটৰী অফ ব্ৰহ্মপুত্ৰ, তলৰ কোনখন নদী ব্ৰহ্মপুত্ৰৰ উপনৈ নহয় সুধিছে। চ' আপোনালোকে জানি থওক ব্ৰহ্মপুত্ৰৰ উপনৈৰ ওপৰত কিন্তু এটা হ'লেও কুৱেশ্যন আহিবই, কাৰণ প্ৰত্যেকবাৰে আহিয়ে আছে। আপোনালোকে অকল উপনৈখিনি চালেই নহ'ব, আপোনালোকে কি চাব লাগিব, উত্তৰ পাৰৰ মানে নৰ্থ আৰু ইফালে ছাউথ দক্ষিণ পাৰৰ কোনখন উপনৈ নৰ্থত আছে মানে দক্ষিণ পাৰত আছে, কোনখন উত্তৰ পাৰত আছে, আপোনালোকে গোটেইখিনি জানিব লাগিব। কাৰণ কুৱেশ্যন কেতিয়াবা এনেকুৱা আহে যে কোনটো অপশ্যনত দিয়া কোনখন উপনৈ উত্তৰ পাৰৰ উপনৈ, চ' তেতিয়া আপোনালোকে শুদ্ধ এনচাৰটো জানিব লাগিব। ইয়াত কিন্তু একদম সহজ এটা প্ৰশ্ন দিছে, কোনখন নহয় সুধিছে, ইয়াত সোধা নহয় উত্তৰ আৰু দক্ষিণৰ কথা। ইয়াৰ শুদ্ধ এনচাৰ অপশ্যন নম্বৰ 4, এইটো আপোনালোকৰ নহয়, কাৰণ কামেংখন হয়, সুবনচিৰি হয়, দিহাঙো হয়, এইখন নহয়। কুৱেশ্যন নম্বৰ 220, এতিয়া এই প্ৰশ্নটো আপোনালোকৰ সকলোৰ কাৰণে আছে, সকলোৱে এতিয়া কমেণ্টত জনাওক যে দ্য হিমালয়া ইজ দ্য এক্সাম্পল অফ, হিমালয়ৰ উদাহৰণ হৈছে কি হ'ব, ফুল মাউণ্টেইন হ'ব, ব্লক মাউণ্টেইন, এনচিয়েণ্ট মাউণ্টেইনচ নে ৰেচিডুৱেল মাউণ্টেইনচ। চ' ইয়াৰ যিটো শুদ্ধ এনচাৰ হ'ব মই নেক্সট ভিডিঅ'ত জনাম, কিন্তু তাৰ আগতে আপোনালোকে আজি সকলোৱে কমেণ্টত জনাওক ইয়াৰ শুদ্ধ এনচাৰটো। চ' আজি প্ৰশ্নখিনি মানে আছিলে, যদি ভাল লাগিছে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব।